চৌদিশে বাল্য বিবাহক লৈ ব্যাপক চৰ্চা চলি থকাৰ সময়তে পুনৰ ৰাজ্যত সংঘটিত হৈছে এটা লজ্জাজনক ঘটনা। দুটা নৰপিশাচৰূপী দানৱ যুৱকৰ কামনাৰ বলি হ'ল এগৰাকী 14 বছৰীয়া কিশোৰী। চাহ বাগানৰ মাজত দুদিন ধৰি হাত ভৰি বান্ধি এগৰাকী 14 বছৰীয়া কিশোৰীক উপৰ্যুপৰি ধৰ্ষণ কৰিলে দুই লম্পট যুৱকে। এই লজ্জাজনক চাঞ্চল্যকৰ ঘটনাটো সংঘটিত হৈছে ডিব্ৰুগড়ৰ লাহোৱালত। ভাইজান আলী নামৰ এই লম্পটটোৱে লগত দুজন যুৱকক লৈ এগৰাকী 14 বছৰীয়া কিশোৰীক দুদিন ধৰি হাত ভৰি বান্ধি লুকুৱাই ৰাখিছিল চাহ বাগানৰ মাজত। আৰু চাহ বাগানৰ মাজতেই ভাইজান আলীৰ লগতে দুজন যুৱকে উপৰ্যুপৰি ধৰ্ষণ কৰিছিল 14 বছৰীয়া কিশোৰীগৰাকীক। ইয়াৰ পাছতেই হাত ভৰি বান্ধি চাহ বাগিচাৰ মাজত পেলাই থোৱাৰ অৱস্থাতে পৰিয়ালৰ লোকে উদ্ধাৰ কৰে কিশোৰীগৰাকীক। জানিব পৰা মতে 3 ফেব্ৰুৱাৰীৰ দিনা কণমানি কিশোৰীগৰাকীয়ে নিজৰ ভাতৃৰ সৈতে দোকানলৈ গৈ থকাৰ অৱস্থাতে ভাইজান আলী নামৰ এই পাখণ্ডটোৱে ছোৱালীগৰাকীক কিডনেপ কৰি লৈ গৈছিল চাহ বাগানৰ মাজলৈ। অৱশেষত বহু বিচাৰ খোজাৰ কৰাৰ পাছতেই নিজ মাতৃয়ে কিশোৰীগৰাকীক চাহ বাগানৰ মাজতেই উদ্ধাৰ কৰে। ইতিমধ্যে লাহোৱাল আৰক্ষীয়ে ভাইজান আলী আৰু ছফৰ আলী নামৰ দুটা লম্পটক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে, লগতে আন এজন লম্পট এতিয়াও পলাতক আছে। আৰু এই সমগ্ৰ ঘটনাই এতিয়া চাঞ্চল্যকৰ সৃষ্টি কৰিছে সমগ্ৰ লাহোৱাল অঞ্চলত। আমাৰ এই ভিডিঅ'টিৰ জৰিয়তেও দাবী উত্থাপন কৰিছোঁ যাতে দোষীক কঠোৰতকৈ কঠোৰতম শাস্তি প্ৰদান কৰে যেন। আজিৰ ভিডিঅ'টো ইমানেই আছিল, শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।